এফালে তুমি হলা লক্ষী, ইজনী হল জখিনী। ইটা বুঝি পালা? অ, সেইকাৰণে ভগৱানক মই ধন্যবাদ দিছো বুঝিছানে? কিয়? এ বাবাৰ লগত যে শৰ্মাই বিয়াখন নহল, যদি বিয়াখন হলহেঁতেন মাকে আৰু মই চকু পানীৰ বাট নেদেখা হলোহেঁতেন। ফুকুতে গোটাই মোৰ জ্বালা উঠি আছে আৰু আপোনালোকে ইয়াতে নাটক কৰি আছে। দাদাও জানে আপুনি যে ভাত খোৱা নাই, হেঁত ধৰি দাদা আপোনাক বুজাবা আছে। নহয় মানে হয় দক দাদা, এনেকে নাটক কৰি লাভ নাই, যি বুজাবা আছে বুজাক। মদপা খাব আৰু বকি থাকিব। ই বেটাই পুৰুষ হৈ মদৰ কথা কবা এনেকে লাজ পনাই। ঐ, সব পুৰুষে মদ খায়, ডেকা পুলিচৰ নাম যায়। বেয়াৰ ফুলাৰ দিনত হাঁহৰ মাংস বনাইছিল বোলে, উতিয়াল উপৰে বোলে হাঁহৰ মাংস খাওঁতে হাঁহৰে বোলে অপিৰা দি কোবে হাতখান খোৰা কৰিছিলে। যাব আপনি আর সুতিয়া মাস্টারক ধরে রাখবো। শৰ্মাই কালি তোক সোধাই আহিব, চুতীয়া মাষ্টৰক লগাপত থব নল্লি তোক সোধাই আহিব। আপোনাকো সোধাই নেৰে মোক এণ্ডেলিঅ কৰিব নোৱাৰে, খুব বেছি সদাৰ্থনাত কৈ চাছপেণ্ড কৰিব পাৰে আৰু পাম চাকৰি। তোৰতো একবাৰ চাকৰিটো গেলি আৰু নাপা। হা, যি হ'ল হল দক দেখাতা, ইটা দো বাছাৰ ব্যৱস্থাটো কৰিব লাগে। যদি নকপি বান্দাৰ হব দক দেখাতা। মানুহটোক সেৱা এটা কৰিব নাপাওঁ মনটো খুব বেয়া লাগিব। হে বুঢ়া বাসুদেৱ, চব তোমাৰে ওপৰত। আগৰ গাঁৱৰ কথা গেলা কলি মজা লাগে দে। এসময়ত আমাৰ এই গাঁও যি মজা লগা আছিল মাই। বয়া টাইমটো কেতিয়া এল ন? এই আন্দোলনৰ সময়ৰ পৰা শান্তি নহৈছে দে। কোনটো আন্দোলনৰ কথা কৈছ, ভাষা আন্দোলন না বিদেশী বহিষ্কাৰ? ই বেটী তাই সেগলা ঘটনা জানেহে যেন, ততিতে জন্ম এখন আছে। অ, আমি লেখিলে বস্তুদাচোন, তুমি কোনটো আন্দোলনৰ কথা কৈছ ন? নাম চাম নাজনো দে মই, এই বাঙালী খেদা আন্দোলনৰ কথা কৈছো। বাঙালী নহয় দে বে, বাংলাদেশী, সেয়া তো বিদেশী বহিষ্কাৰ। অ, সেইটোৱে দে, পুলিচ মিলিটাৰী গেলে কম অত্যাচাৰ কৰিছিল। সেই সময়ত ৰাতিটো আহিলে হাতীটো অহা হেন পাওঁ, অলজাটো টপলাত বান্ধি চপৰাতি খেদবা লাগে। কি কম মাই, মানুহৰ অত্যাচাৰে অত্যাচাৰ, ইমান বৈয়া দিন আছিল, সকলোৱে হাহাকাৰ খান্দি। সেই তেতিয়াৰ পৰাই আমাৰ গাঁওগেলা বৈয়া হৈছে দে মাই। আগৰ কেনে আছিল আৰু এতিয়া কেনে হৈছে নো পেয়ী? কিমেননো কবিয়ে মাই, সকলি এখন মহাভাৰত। আন্দোলনৰ আগতে সীমাৰ কাজিয়াত যদি মানুহৰ সাধাৰণ কিবা এটা হয় সেইটোও ডাঙৰ কথা আছিল, কিন্তু আন্দোলনৰ পিছৰে পৰা অচকতে মানুহ মাৰি থৈ যায়। পুলিচে মৰা হবতলি নি একবাল্টি পানী মাৰি দেই, এগলা সৰু কথা হৈ গেল। আগৰ দিন আৰু ইটাৰ দিনৰ এগলাই পাৰ্থক্য দে মাই। Thank you.
হেপি নিউ ইয়াৰ ভাং হয় কথা হেপি নিউ ইয়াৰ হেপি নিউ ইয়াৰ আপনি খেলব লাগবো হেৰি ও পইচা অলপ বেছিকে লৈ আহিব পইচা পইচা লৈ কলৈ যাম ও ফল দাইছে কালি পাইছিলো দুই ঘণ্টামান সময়ৰ কাৰণে আটা বাৰী বাৰী ডাইচৰ গুটি মাৰিছো মাৰিলি কি হব ও দুই এটা মত আহি ধলাম বলাংকে আহে আৰু পাঁচ টকা ফেল দে পালি পাঁচ টকাত দহ টকা পায় আৰু নাপলি মোৰেতো গেল ফল মুঠতে পালি মাল খাব গুচি গেল আৰু নাপলি পকেটত আঠ টকাও নাই বুলি কৈ গুচি গেল এই বন্ধক দিছো ফল এই সেইবোৰ বেয়া বস্তু মই নেযাওঁ দিয়ক থৈ দক হে বেয়া বস্তু হৰি দমেলা দিন বুলি অলপ ভাগ্যখন চাব লাগে হেৰি আমাৰ ৰিক্সা চলা পইচাহে এই পইচাৰে ডাইচৰ লাইট চালে আই লক্ষ্যে পাপ ধৰিব এ বাদ দক হে পাপ পুণ্যৰ কথা হৰি একলা ফালতু মাৰকা চিন্তা এটা কাম কৰিব আপুনি নাহে নাই আপোনাৰ পুতাকক পঠাই দিব হৰি তালুকদাৰ এ কিবাহে কওঁ হে হৰি বৈশ্য মই মোৰ ল'ৰাক যিকোনো কামলৈকে নামাতো যদি তাক মই ডাইচ খেলত কেনেবাকে দেখো মই কিন্তু তাক সুধাই ৰাত নাই মই কৈ দিছো আহিলো মই সুধাই নেৰেৰো শিৱ গোসাঁই আহিছে তম্বৰু বাজিছে শহুৰৰ পদূলিত কইনা ভিক্ষা মাগিছে ও মাই হেপি নিউ ইয়াৰ থাংকু চামটো হৈ দে হৈ দে কি হৈ দে হৈ দে ও বছৰৰ একেদিন সদায় হেৰি ও হেপি নিউ ইয়াৰ থাংকু চামটো বুলি কৈ থাকিব লাগিব নতুন বছৰ আৰম্ভ হ ইয়াই কৰ কি কহে এটো পোহৰ মাহ পোহৰ মাহৰ পোন্ধৰ দিনমান গেল কি জানি কেংকে আৰু নতুন বছৰ আৰম্ভ হয় কেংকে আৰম্ভ হ'ল সেইটো মই নাজানো মুঠতে নতুন বছৰ যি পৰিছে সেইটো মই জানো কৰ কি কহে বৈহাগৰ এক তাৰিখে নতুন বছৰ আৰম্ভ হয় মাগত দমহি আহাই নাই কেংকে আৰু নতুন বছৰ আৰম্ভ হয় আপুনি দেখোন কিবা অকাৰা মদ উঠা দিলাকে মাই মই ইমান বুজাব চুজাবা নৰো ৰব বুদেশ্বৰ দাক মাতো বুদেশ্বৰ দাই বুজাই দিব অ দাদা বুদেশ্বৰ দা তাতকে মাষ্টৰ বাবাক নুসুধা কিয়া হাও বুদেশ্বৰ দাদাও দেখোন মাষ্টাৰে দৰমা কম পাবা পাৰে হলিও স্কুলৰে মাষ্টাৰ মোক মাতিছিল নেকি ও হেপি নিউ ইয়াৰ থাংকু চামটো থেংক ইউ সেম টু ইউ ইয়াই থাংকু চামটো বুলি কলাক হেপি নিউ ইয়াৰ থাংকু চামটো বুলি ক'ব লাগছিল একেই কথা তেনেকে ক'লেও হয় এ ৰ হে বাবা যি ক কৈ থাকবি কিবা বোলে নতুন বছৰ আৰম্ভ হ'ল হয় হয় নতুন বছৰ আৰম্ভ হৈ গ'ল পোহৰ মাহত আৰু কেংকে নতুন বছৰ আৰম্ভ হ'ল বৈহাগৰ এক তাৰিখেহে নতুন বছৰ হয় বহাগৰ প্ৰথম দিনটোত অসমীয়া নতুন বছৰ এইটো ইংৰাজী নতুন বছৰ হয় দক এতিয়া বুজি পালাক নে মাই আপুনি কোৱাটো অসমীয়া বছৰ মই কোৱাটো ইংৰাজী বছৰ ও মাজতে অসমীয়া ইংৰাজীৰ খেলাখনটো আছে হয়নে দাদা হয় হয় একদম ঠিক কথা কৈছে হক দক হেংকে হ'লো যে মাৰ ভুলটো ভাঙিল বহুত স্মাৰ্ট বুলি ভাবি থাকে না নিজকে ও দাদা নতুন বছৰ বুলি একাপ চাহ ৰব হ্যাঁ না অ দোস্তে আই দোস্তে ক'তনো সোমাই থাকা গায়ে মানুহটো কি হ'লে ৰা হেপি নিউ ইয়াৰ বোলো থেংক ইউ চেম টু ইউ থেংক ইউ ৰা আজি বছৰৰ প্ৰথম দিন বোলে মন্দিৰলৈ এবাৰ যাম বুলি ভাবিছিলোঁ যোৱা অকলে নাযাওঁ ব'লা দুয়োটাই গৈ ভগৱানক চেলুত এটা মাৰি থৈ আহোঁ এই মই কিয় যাম তুমি সক্ষণিক লৈ পেলাই যোৱা লগ ধৰিছিলোঁ নাযায় অঁ কিয় বা নাযায় পোহৰ মাহত নাযায় হে এই মাঘৰ মাহত বোলে মন্দিৰলৈ যোৱাটো ভাল সেইকাৰণে মাঘৰ মাহত যাব মাঘ মাহত তীৰ্থ সেৱন কৰাটো আকৌ পুণ্যৰ কথা অ' দৃষ্টি ভগৱানৰ ওচৰলৈ যাবলৈ কোনো নিৰ্দিষ্ট দিন বাৰ নাথাকে আগৰ আমাৰ মানুহৰ প্ৰধান জীৱিকা আছিল খেতি গতিকে বহাগ মাহৰ পৰা তোমাৰ আঘোণ মাহলৈকে সম্পূৰ্ণ ব্যস্ত থাকে এইকেইটা দিনত মঠ মন্দিৰৰ কথা পাহৰি থাকে এতিয়া মাঘৰ মাহটো তোমাৰ জিৰণি সময় গতিকে এইকেইটা দিনতে মঠ মন্দিৰ ভ্ৰমণ কৰে মানে কামৰ সময়কণ মঠ মন্দিৰলৈ গৈ নষ্ট নকৰে আৰু মই বাৰু বুজিলোঁ হৈ নিয়াৰাক মানে সক্ষণিক বুজালান নাই লাভ নাই কিয়
ওরা কথা কয় নয় গরুর আগত টোকারি বাই শিং জোকারি ঘাঁ খায় ওলা ওলা দুইটা আজি এটা কাম কর দিয়া আজি অল্প দূরের মন্দিরে যাম আজি দূরের মন্দিরবিল এই সিঙিলিয়া লোয়া ছলীর ভিড় হব ও মন্দিরের চৌহদটুকে পার্ক হিসাবে ব্যবহার করব দিয়া তাতকে এটা কাম করো হে আমার বাসুদেব মন্দিরতে পাক এটা মারি দিম না কি কোয়া ঠিকই আছে দিয়া তুমি এক মিনিট বহা মই সাউটকে গাটো ধুই লো যা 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 দেরি নকরিবা দূরের ও ভগতকে ওসর পুঠি কইলে না ভাল আরেছি অল্প খড় কইবা দেই খুড়ি ও খুড়ি ও হ্যাপি নিয়ার থ্যাংক ইউ সামতু আজি খুড়ি মুখ মস্ত ভাল পাব ও মালতী আইসা ও হ্যাপি নিয়ার থ্যাংক ইউ সামতু হব দে থৌ আজি তো বছরের প্রথম দিনাই মোক লঘু করবি বলে ভাবছিল জানা না মই ভাবছিল তো ইয়া নাহাই এনায় কাম ক্ষতি নকরু রব আইসা ভাল হয়েছি দে বছরের প্রথম দিনাই লঘু করলি বইয়া লাগে দে হই না মোকে বছরের পহিলে দিনতে সকলে লঘু করলাক কোনি লঘু করলাক তো বহুতে দক আমার মাই পেহি মহেশুর মায়াক করুণা দাদার তিরি সুসেন দাদার মায়াক এগুলা সকলে মোক বছরের পহিলে দিনতে লঘু করলাক আর হমলাস্তুত আপনি ময়ো অ এনাই সুন্দরকে মই আই ফেলে অ খুড়ি হাপি নিয়া থাংকু সামতু মরমতে ফুলুথ পাতো দিলু আপনি মোক আকো বুলিয়ে নকলাক লগু কল্লাক হই তো দেখুনে হল দে জি হল হল আহা বছর কম দে আহা বছর তো সকলে কব দে এই বছর নক কথাটো মোক যে কোনবা আহা বছর কব মই আশাই নকরু এ খুড়ি ইমেন দিগলা বছরটো কুনি খরে কুনি বাসে সব ভগবানে হে জানে কি কুনি হরে কুনি থাকে অ মানুহৰ জীৱন গেলাও ও গাছৰ ফল আনে খুৰি কোনোবাটো কোৱালোতে খৰে কোনোবাই বতাহ উৎখৰে কোনোবাই বা পোকা লাগি খৰে আৰু তো কোনোবা সমলাস্তুত পকি ফেলে খৰে আমাৰ বা আৰু কি হৱে পকাক গেলি থাকো না নাথকো চব ভগৱানে হে জানে বাদ দে মই কামত ধৰো দক মালতি হে মালতি কি হে খুড়ি এ শুনছুন কে মাতছিলে ময়ো আহা বস্ত্রক লগি হরিম না কি হে কেনকে কব ভগবানে বা কার কপালত কি লেখছি সব একলা ভগবানের লীলা খেলা হে খুড়ি ভগবানের লীলা খেলা আমি লকাবত ভরে দিবা নল্লু মেদামে আহি গম পালি সুধাই এরব হে বান্দা নকলি হল হরমায়া হে কিবাকে যদি গম পাই সর্বনাশ কথা হব হে নকলি গম নাপই দে আপনি নকব হে মোর কথা তো বাদ দিয়াই তই নকবি হাও হ্যাপি নিউ ইয়ার হা হরমায়া থ্যাংক ইউ সেম টু ইউ চাওঁতে চাওঁতে বছৰটো গেল দা আৰু নতুন বছৰ এটা আহিল নতুন বছৰত শান্তিৰে কাম কৰি থাকিলে ভাল হয় পাৰিম হে ক'ত লাগিছে শান্তিৰ জেগাটো হয় হয় ইয়াৰ মানুহবোৰো ভাল অঁ আৰু ফকৰাটিৰ ঘৰখনটো অতি ভাল ঘৰ আলি মেডাম যোৱাকালি কেইটা বজাত মিহিৰাম ছুটি আহিছিল টাইমটো মনত নাই দে হৰমায়া ৰাতি কি আছিল হে মই কিবা এটা কৈছিলোঁ যে বেয়া কথা হ'ব দা লগাবত ভৰে দিম ধৰি তাতে নতুন বছৰ নতুন দিন তাকে বোলে হাতে পাছে ভাবি হাতে পাছে ভাবিবলৈ দেখোন আপোনাৰ হুচেই নাছিল ইবাৰ আহিলে ভৰাই দিম দিয়ক মেডাম নালাগে লকাবত ভৰাব নালাগে মিহিৰাম চুতীয়াক ক'লে হ'ল যে মেডাম থকাতাহি কি কয় ক'ব মোৰ অনুপস্থিতিত নহয় হ'ব দিয়ক মেডাম কেছটো তুমি কেনকে গম পালে হৰমায়া মোৰ স্পাই ঠিকেই আছে কথা হ'ল আপুনি ফকৰাৰ ঘৰখন এৰক অবধে বুধে কক তই এনেকৈ ভিতৰতে সোমাই থাকিবি নে ভিতৰতে সোমাই নাথাকিনো ক'লৈ গৈ নাচি বাকী ফুৰিমগৈ হেৰু মতা মানুহ জানো এনেকৈ ভিতৰত সোমাই থাকে কি হ'ল দেউতা বুধেশ্বৰৰ কথা কৈছোঁ ই মতা মানুহটো হৈ ভিতৰত সোমাই আছে অলপ ওলাই সোমাই ফুৰিলেহে তাৰ লাজটো নাইকিয়া হ'ব লাজ মোৰ আকৌ কিহৰ লাজ কিনো আতিগুৰি নোহোৱা কথাবোৰ কৈ থাকে কোৱাটো অ' চাহ এতিয়া মইহে আতিগুৰি নোহোৱা কথাবোৰ ক'লোঁ তয়ে কচোন বাবা নহয় মানে কথা এটা হৈছে এই জয়শ্ৰী এলেহাৰ পিছত এই পলাল
সেইকাৰণে ইয়াতে অলপ ওলোৱা সোমাও কৰি থাকিবলৈ সি অলপ অসুবিধা পাইছে। আৰু এটা কথা দেই দেউতা, তই বৰকে ওলোৱা সোমাও কৰি নাথাকিবি। কি? অঁ, সেইকাৰণে তোৰ শৰ্মাই তোক বেয়া ব্যৱহাৰ কৰিবলৈ সুবিধা পাইছে। বুধেশ্বৰ, এটা কাম কৰ, আজি নতুন বছৰ বুলি মাংস অকণ লৈ আহ, ধুনীয়াকৈ বনা, আমি আটাই লগ লাগি শান্তিৰে এসাঁজ খাওঁ। যা। কি কলাক মেডাম? ডেকাই সহযোগ কৰা ডাইচ খেলখনৰ কথা কোৱা। সেইটো খবৰ পোৱা নাই, নহাল আন পাওঁ। তুমি চিয়ৰ নে? শুনা নাই দেখোন কতো। শুনাই দক, হলিটো শুনলো হৈ। আজিকালি তুমিও বৰ মিছা কথা কোৱাহে। আল্লাহচোন, আপোনাক মিছা কথা কিয় কমহে মেডাম? থোৱা তোমাৰ আল্লাহ কচম, যোৱাকালি যে মিহিৰাম চুটি আহিছিল সেইটোৱে। সেইটোতো আপুনি গমেই পালাক, কথা হ'ল আপোনাৰ স্পাইটোৱে আপোনাক অলপ বেছিকৈ ক'বও পাৰে। ডেকা ক'লৈ গ'ল? এইটো আপোনাক সঁচা কথা কওঁ, আপোনাৰ স্পাই কোনি হ'ব পাৰে তাকে ভাবি ডেকাদা পাগলা হৈছি। স্পাইটোক বিচৰি ওলাই গেছি, কচম খাই গেছি, স্পাইটোক বোলে বিচৰি উলিয়াবই। স্পাই থাকিলেহে বিচাৰি উলিয়াব। কি কলাক মেডাম? আজি তোমালোকে মোক কথাবোৰ নক'বলৈ যিখন পৰিকল্পনা কৰিলা সেই গোটেইবোৰ কথা মই বাৰাণ্ডাৰ পৰাই শুনিলোঁ। আচলতে কি জানা, তোমালোকক বিশ্বাস কৰাটো বৰ কঠিন হৈ পৰিল। এই পঢ়িলা মেডাম, আৰু আপোনাক আকৌ কথাই নকাকৈ নাথাকো, আল্লাহ চম। তাকেই, বিশ্বাসটো বৰ ডাঙৰ বস্তু, এবাৰ বিশ্বাস ভাঙিলে দ্বিতীয়বাৰ নজন্মে। তোমাৰ স্বভাৱৰ বুৰঞ্জীখন আজি সখীয়নীৰ ওচৰত গাম বুলি আহিছিলোঁ। হেৰা দোস্তি, হৈছে কি? হে হৈছে কি? হৈছে কি? হৰা, অভিনয় বহুত কৰিলাহে, তোমাৰ নিচিনা অভিনেতা মই দেখা নাই বুইছা। ৰিয়েলি? থেংক ইউ। আচলতে কি জানা, ৰিটায়াৰমেণ্টৰ পিছত মই চিৰিয়েল চিনেমা আদিত কাম কৰিম বুলি ভাবিছোঁ।